হঠাৎ আকস্মিক হয় আপোনালোকে চাবলৈ আৰম্ভ কৰিছে মিডিল অসম আৰু মই জাকাৰিয়া মই আহি উপস্থিত হৈছোঁ বৰ্তমানে উদালি তিনিআলিত অৰ্থাৎ উদালিত আছোঁ উদালি বজাৰত আছোঁ কি কাৰণত আছোঁ নিশ্চয় আপোনালোকে অথনি ভিডিঅ'টোত থাম্বনেইল দেখিও গমেই পাইছে তো মই চমুকৈ জানিব বিচাৰিছোঁ কি ক'ব বিচাৰে আপুনি যিহেতু আপোনাৰ লগত একেলগে আছিলে গোটেই দিন ৰাতিপুৱা ভাল ভাল কথা পাতিছে হঠাৎ হাৰ্ট এটেক হৈছে তেখেতৰ হঠাৎ আকস্মিক তেখেতৰ নাম কি আছিল হাফিজুদ্দিন হাফিজুদ্দিন আপোনালোক একেলগে আছিলে মৃত্যু ক'ত হৈছিল মৃত্যু আমাৰ ঘৰতে হৈছিল আপোনাৰ ঘৰত হৈছিল নীলকানত তেখেত আমাৰ ঘৰত আছিলে তাত তাত থাকে তাত থাকি পেলাই বিজনেছ কৰে তাতে হৈছিল হয় নিশ্চয় আপোনালোকে দেখিবলৈ পাইছে কুতুববাইৰ চকুৰো চকু বৈ গৈ আছে আৰু মোৰ সৈতে আন এজন ব্যক্তি আছে দাদা আপোনাৰ পৰা জানিব বিচাৰিছোঁ কি হৈছিল একচুৱেলি আকস্মিকভাৱে মৃত্যু হৈছে আমি গমেই পাইছোঁ নাম হাফিজুদ্দিন আচলতে তেখেতে ব্যৱসায় কৰোঁতে এই নিৰ্বাচন চাৰাপট্টিতে থাকে এই নিৰ্বাচনৰ সময়ত ইয়াত আহিছিল ভোট দিবলৈ আমাৰ লগত কথা পতা হৈছে মোৰ বাল্যকালৰ বন্ধু হয় আপুনি খুব অমাইক ল'ৰাটো সকলো অনুষ্ঠান অনুষ্ঠান সকলো লগত জড়িত থাকে খেল আপুনি ইয়াৰেই নেকি মই ইয়াৰেই ল'ৰা মোৰ একেখন গাঁৱৰে ল'ৰা কালি যেতিয়া 12:00-1:00 বজাত খবৰ পালোঁ খবৰ পাই মানে প্ৰথমে বিশ্বাস কৰিব পৰা নাই যেতিয়া তাৰ ঘৰৰ পৰিৱেশটো দেখিলোঁ লাহে লাহে গম পালোঁ যে না ঘটনাটো একেবাৰে সত্য গতিকে খুবেই মানে শোকৰ এটা চাহ পৰিছোঁ গোটেই উদালি অঞ্চলত আৰু একেবাৰে যুৱক ল'ৰা কম বয়সী ল'ৰা গতিকে তেখেতৰ যিটো হৈছে কামনা কৰোঁ যাতে তেখেতৰ পৰিয়ালবৰ্গলৈ নেদেখাজনে শান্তি প্ৰদান কৰে তেখেতৰ সৰু ল'ৰা এটাও আছে এইটো ক্লাছ টুত পঢ়ি আছে গতিকে বেলেগৰ হেৰি সকলোৱে মৰিব লাগিব কিন্তু এনেকুৱা হেৰি নহওক ইয়াক কামনা কৰিলোঁ মোৰ সৈতে স্থানীয় আন এজন ব্যক্তি আছে তেখেতৰ পৰা জানিব বিচাৰে দাদা কি ক'ব বিচাৰে আজি দেখিবলৈ পোৱা গৈছে মৃত্যুটো খবৰ পাই মানে এনেকুৱা লাগিছে আৰু বিশ্বাসযোগ্য নহয় এনেকুৱা মৰ্মান্তিক এটা ঘটনা মানে আমাৰ এই অঞ্চলৰেই তেওঁ উদীয়মান যুৱক হয় আৰু বিভিন্ন সামাজিক কাম কাজতো জড়িত থাকিছিল আৰু ব্যৱসায় কৰ্তৃত্ব তেওঁ নীলবাগানতো থাকিছিল তথাপিও আমাৰ লগত বহুত সংযোগ কৰিছিল আপুনি ইয়াৰেই নেকি ইয়াৰে স্থানীয় বাসিন্দা মৰ্মান্তিক লাগিছে আৰু হঠাৎ যিহেতু আকস্মিকভাৱে মৃত্যু আহিছে কৰিব পৰা নাছিল মৃত্যুটো এদিন হ'বই এদিন হ'বই সেইকাৰণে মানে আমাৰ মানে অন্তৰটো অলপ দুখ লাগিছে আৰু আমাৰ এটা উদালি অঞ্চলত এইটো শোকৰ চাহ পৰিছে দৰ্শকসকল চাই থাকক আমি কেৱলমাত্ৰ মিডিল অসমৰ দৰ্শকসকলক পবিত্ৰ জানাজাৰ নামাজৰ সামগ্ৰিক পৰিৱেশ দেখুৱাই আছোঁ চাই থাকক কাৰণ মৃত্যু কাৰ কেতিয়া আহে আপুনিও ক'ব নোৱাৰে ময়ো ক'ব নোৱাৰোঁ এই কথাষাৰ একদম সঁচা চিৰসত্য হয় মই সদৌ শেষত কুতুববাইৰ পৰা এটা জানিব বিচাৰিছোঁ লাষ্টত কি ক'ব বিচাৰে আপুনি কাৰণ আমি সকলোৱে জানো মৃত্যু এদিন হ'বই কিন্তু তাৰ যি বয়সত হৈছে দাদা আমি ক'বৰো একো বাৰ ভাষা নাই আৰু আৰু চব সময়ত একেলগে থাকিছোঁ একেলগে দুটা বহা কৰিছোঁ চাই থাকক আমি বৰ্তমানে পবিত্ৰ জানাজাৰ নামাজৰ সামগ্ৰিক পৰিৱেশ দেখুৱাই আছোঁ কোনে ক'ৰ পৰা চাই আছে সেয়াও কমেণ্ট ছেকশ্যনত মতামত জনাবলৈ নাপাহৰিব